নমস্কাৰ বন্ধুসকল, সকলো ভালে আছে নিশ্চয়। মই লিপিয়ে পুনৰ লৈ আহিছোঁ আপোনালোকৰ বাবে এটি ৰেচিপি, আৰু একেবাৰে সাধাৰণ চিম্পল ৰেচিপি হয়, আমাৰ অসমীয়া সমাজৰ সকলো লোকেই জানে। কিন্তু আজি মই এই ৰেচিপিটো লৈ অহাৰ এটা বিশেষ কাৰণ আছে, গতিকে ভিডিঅ'টোৰ মাজত মই আপোনালোকক জনাই যাম আৰু কেনেদৰেনো ৰান্ধিছোঁ সেয়াও আপোনালোকক দেখুৱাই যাম। গতিকে আহক একেবাৰে সাধাৰণভাৱে ৰন্ধা পচলাৰ জুতি লওঁ। আমি পচলাখিনি প্ৰথমতে খুব মিহি মিহিকৈ কুটি ল'ব লাগিব। মোৰ মায়ে কুটি দিছে পিছে পচলাখিনি আগতে আমি চাফ চিকুণ কৰি ভালদৰে কুটি ল'ব লাগিব। এয়া মই তিয়াই থৈ দিয়া সৰিয়হ, নহৰু আৰু শুকান জলকীয়া লৈ লৈছোঁ। তিয়াইটো ৰাখিছিলোঁ, এইখিনি আমি তিয়াই ৰাখিব লাগিব পিচিবৰ কাৰণে। ইয়াত অকণমান এড কৰি দিম আদাৰ গুড়ি, ঘৰতে কৰা আদাৰ গুড়ি হয়, ইয়াত দি দিলোঁ। এতিয়া ইয়াত দি দিম ইলাচি আৰু লং। এতিয়া ইয়াত মই এড কৰিম অকণমান পানী, জোখমতে ল'ব আৰু এইখিনি গ্ৰাইণ্ড কৰি ল'ম। মচলাখিনি পিহা হৈ গ'ল আৰু ইয়াত পিঁয়াজ, মচুৰ দাইল আৰু আলু। এখনত অকণমান তেল গৰম কৰি পাঁচফোৰণ দিছোঁ, ইয়াত পিঁয়াজ দিলোঁ। বহাগ মাহত পচলা খোৱা হয় কাৰণ এই সময়ছোৱাত কলগছত প্ৰচুৰ পৰিমাণে পানী জমা হয়, যিহেতু এয়া বাৰিষাৰ সময় আৰু আমি যেতিয়া পচলা হিচাপে খাদ্য হিচাপে গ্ৰহণ কৰোঁ তেতিয়া ইয়াৰ আমাৰ শৰীৰৰ বাবে হৈ উঠে উপকাৰী। যথেষ্ট পৰিমাণৰ পানী আমাৰ শৰীৰে এই পচলাৰ জৰিয়তেও পায়। এতিয়া ইয়াত মই আলুখিনি দি দিওঁ, আপোনালোকে আপোনালোকৰ প্ৰয়োজনমতে ইনগ্ৰিডিয়েণ্টছখিনি ব্যৱহাৰ কৰিব পাৰিব। মচুৰ দাইলখিনি দি দিম। চোৱাত পচলা খোৱা আৰু এটা কাৰণ আছে যে বহু লোকে ক'ব বিচাৰে, বহাগ মাহৰ সময়ত যদি আমি পচলা খাওঁ তেতিয়া হেনো সাপে নুখুটে, অৰ্থাৎ সাপে নাকামোৰে। কিমান দূৰ সঁচা কিমান দূৰ মিছা আমি নাজানো, কিন্তু আমি নিয়ম হিচাপে পালন কৰি আহিছোঁ। অকণমান ভজা যেন হোৱাৰ পাছতে পেষ্টখিনি মই সৰিয়হৰ পেষ্ট দি দিলোঁ ইয়াতে আৰু ভালদৰে অকণমান সময় ভাজি থাকিম যাতে সকলোখিনিৰ পৰা তেল ওলাই আহি ভালদৰে মিহলি হৈছে গোটেইখিনি। প্ৰয়োজন অনুসৰি নিমখ সোৱাদ অনুযায়ী দি দিব আপোনালোকে। এতিয়া হালধি গুড়ি দিলোঁ। এতিয়া দিম ইয়াতে ধনিয়া গুড়ি আৰু জিৰা গুড়ি মিহলি, ইয়াত গৰম মছলা, আৰু এয়া অকণমান মেগী মচলা, যদি আপোনাৰ ওচৰত থাকে তেতিয়া হেৰি কোনটো অপশ্যনেল হয়। এতিয়া ভালদৰে আটাইখিনি লৰাই অকণ সময় ভাজি ল'ম যাতে ভালদৰে ভজা হয়, আলুখিনিও ভালদৰে ভজা যায় আৰু দাইলখিনিও ভজা হয়। কালাৰ আহিছে এতিয়ালৈকে, তাতে এতিয়া আমি যিখিনি পচলা কুটি থৈ দিছিলোঁ পচলাখিনি দি দিম আৰু ভালদৰে লৰাই অকণমান সময় সিজিবলৈ দিম। ইয়াক সমাজৰ এটা পৰম্পৰাগত খাদ্য সম্ভাৰ বুলি ক'লে হয়তো ভুল কোৱা নহ'ব। পচলা বহুজনে বিভিন্ন ধৰণে ৰান্ধে, বিভিন্ন বিধি আছে পচলা ৰন্ধাৰ। আজি মই একেবাৰে সাধাৰণভাৱে ৰান্ধিলোঁ আৰু তাকে আপোনালোকৰ মাজলৈ আগবঢ়াই আনিলোঁ চেনেলটোৰ জৰিয়তে। এতিয়া ইয়াত এড কৰি দিম অকণমান চ'দা, বেকিং চ'দা বা মিঠা চ'দা। অলপ সময় ঢাকোন মাৰি ৰাখিছিলোঁ আৰু ঢাকোনখন আঁতৰাই এতিয়া চালোঁ যে বহুখিনি সিজি গৈছে আচলতে, ভালদৰে কালাৰটোও আহিছে। এতিয়া ইয়াত অকণমান পানী জোখমতে আমি দি দিম যাতে ভালদৰে পচলাখিনি আৰু আলুখিনি সিজি যায় আৰু ভালদৰে মিহলি হৈ যায়। ঢাকোনখন লগাই থৈ দিম। কিছু সময় পাছত ঢাকোনখন আঁতৰাই এয়া চালোঁ, বহুখিনি সিজি আহিছে ভালদৰে। বহুজনে বিভিন্ন ধৰণে ৰান্ধে যিহেতু লকডাউনৰ সময় আপোনালোকে জানে, গতিকে সাধাৰণভাৱে ৰান্ধিলোঁ আৰু এনেকুৱা এখন খুটনি ল'ব এডাল আৰু খুটনিৰে আমি এতিয়া খুটি দিম। খুটোৱাৰ পাছতে এয়া প্ৰায়খিনি দাইলখিনিও আমাৰ সিজিছে, পচলাখিনিও সিজি আহিছে, আলুখিনিও সিজিছে, প্ৰায় আমাৰ এইখিনি নমাব পৰা হৈ গৈছে। অকণমান সময় জুইত ৰাখি আমি নমাই দিম আৰু এয়া আমাৰ পচলা ৰেডি হৈ গ'ল। যদিহে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক,
কমেন্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব মোৰ চেনেলটো।